আদাবাৰী স্থিত হৰাইঘাট হুণ্ডাই শ্ব'ৰুমত মুকলি কৰিলে অত্যাধুনিক ভেনিউ বাহন। কেইবাটাও বিশেষ মডেলত উপলব্ধ হ'ব হুণ্ডাইৰ এই বাহনখন। এই বাহনখনত কেইবাটাও নতুন প্ৰযুক্তি সন্নিৱিষ্ট কৰা হৈছে। বাহনখন মুকলি কৰে পশ্চিম আৰক্ষী জিলাৰ ডিচিপি নবনীত মহন্তয়ে। মুকলিৰ পূৰ্বে বজাৰত যথেষ্ট সমাদৰ লাভ কৰিছে এই বাহনখনে। বহুত কেইটা ফিচাৰ্ছ আছে, আপোনাক মই কিমান কম, ব্লু লিংকৰ পৰা আৰম্ভ কৰি আজিৰ জেনেৰেশ্যনে যিমানবিলাক বিচাৰে এই গাড়ীখন আপোনাৰ চানৰূপ পৰ্যন্ত আপুনি চকী দিব। আমাৰ প্ৰাইচ আহিব এৰাউণ্ড 7,70,000। গ্ৰাহকৰ নহয়, আপুনি এইটো গাড়ীৰ কাৰণে আপুনি বুকিং কৰিবই লাগিব আৰু বুকিঙৰ এগেইনষ্টে আপোনাৰ যিটো ফেচিলিটি আপোনাক কেনেকৈ ক'ব এতিয়া এভৰিথিং ফেচিলিটি আপুনি এইখন গাড়ীত বুকিং হৈছে নেকি? এতিয়ালৈকে বহুত বুকিং হৈছে, অলমষ্ট আমাৰ প্ৰায় 30 বুকিং হৈছে এই দুদিনতে। ইয়াত আমি আজি আমি স্পেচিয়েলি আমি মাতিছিলোঁ আমাৰ ৱেষ্ট গুৱাহাটী ডিচিপি ডিপুটি কমিশনাৰক পুলিচ মিষ্টাৰ নৱনীত নৱনীত মহন্ত ছৰী আৰু আমাৰ আছিলে চক্ৰপাণী পৰশৰ ND24ৰ আৰু আমাৰ IIT-ৰ এজন প্ৰফেচাৰ আহিছিল, তেখেতক আমি স্পেচিয়েলি এজন গেষ্ট হিচাপে মাতিছিলোঁ। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।